হয় এটা কেনেকৈ লাগিছে এতিয়া যথেষ্ট আৰাম পাইছোঁ মোৰ গলৰ বিষটো কমিছে মানে মোৰ মাত ওলোৱা নাছিলে এতিয়া মাতটো ওলাইছে আৰু মানে গিলিব পৰা নাছিলোঁ এতিয়া অকণমান গিলিব পৰা অৱস্থালৈ আহিছোঁ যথেষ্টখিনি আৰাম পাইছোঁ মই আজি দুদিন ধৰি বেমাৰত পৰি আছিলোঁ আৰু অন্য এটা ঠাইত আহি পেলাই এনেকৈ বেমাৰ কৰিলে আপোনাৰ স্বাস্থ্যৰ সুবিধাও গোটেইখিনি নাপায় ডক্টৰক কনচাল্টেশ্যন কৰিবলৈও নাপায় তেখেতে এইখিনি চিকিৎসা কৰি দিলে তাৰ কাৰণে মই যথেষ্ট কৃতজ্ঞ তেখেতৰ ওচৰত ধন্যবাদ সঞ্জুতটো কিবা ঔষধ চৌষধ ব্যৱহাৰ কৰিছে নেকি নাই কোনো ঔষধ নাই খালি তেল লৈছে হয়তোৰে মালিচ কৰিছে এই মালিচ কৰিয়ে তেখেতে মোৰ এই বেমাৰখিনি ভাল কৰিছে কি বুলি ক'ব সঁচাকৈ চমৎকাৰ কাৰণ একো ঔষধ ব্যৱহাৰ নকৰাকৈ কোনো মন্ত্ৰ ব্যৱহাৰ নকৰাকৈ অকল তেলেৰে মালিচ কৰি পেলাই তেখেতে কাহ চৰ্দি গাৰ বিষ এই গোটেইখিনি একেলগে থকা বেমাৰ অকল এবাৰতেই তেখেতে ভাল কৰিছে চাওক আপোনালোকৰ প্ৰাৰ্থনাৰ আপোনালোকৰ আশীৰ্বাদত মই গোটেই ইণ্ডিয়া ঘূৰিব পাৰিছোঁ আৰু প্ৰভুক সেৱা কৰিব পাৰিছোঁ সেৱা মানে তোৰ আমাৰ কি কয় নামঘৰ ইয়াতে কোৱাচোন নম্বৰটো প্ৰাগজ্যোতিষ ক্ষেত্ৰ আমি কুম্ভ মেলাত অসমৰ পৰা অহা যিসকল ভকত বৈষ্ণৱ সত্ৰাধিকাৰ সকলো এই ছেক্টৰ 7 প্ৰাগজ্যোতিষ ক্ষেত্ৰত আছোঁ তেখেতে ইয়াত আহিছে আৰু যথেষ্টখিনি সাধুসন্তক তেখেতৰ এই থেৰাপিৰ দ্বাৰা ৰোগ নিৰাময় কৰিবলৈ যত্ন কৰিছে ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব তেওঁ ইমানখিনি ধৰি ঔষধ খাই আছিলে